কেঁচাকে আছে, কিন্তু হাইজিন হয়। এইফালে পলিথিন দি থৈছে আৰু এইফালে ভাইটিয়ে বনাই আছে। প্ৰেজেণ্টেশ্যনটো চাওক কিমান ধুনীয়া। হাই এভৰিওৱান, মই এতিয়া ক'ত আছোঁ গম পাই নাই? মই এতিয়া আছোঁ দেৰগাঁৱত আৰু এইটো আমাৰ ৰিপুঞ্জৰ লগত আছে, চাই দিয়া। কিন্তু এনেকুৱা শ্বকড হৈ গ'লোঁ, আমি কাম তাত আহিছিলোঁ, কিন্তু ভাইটি ৰেবক লগ পাই গ'লোঁ। ৰেবকত মই পাছত বুজাই আছোঁ, সেইটো আমাৰ হাই আৰু তাৰপাছত লগ পাই গ'লোঁ জানে, আমাৰ মতি প্ৰিয় বনাই লগ পাই গ'লোঁ। তাৰপৰা আমি আহি আছিলোঁ, কিন্তু ঘপককৈ লগ পালোঁ ৰেবক, চাওমিন বাৰ্গাৰ আৰু এফালে আলু চপ আছে আৰু আপোনাৰ চিকেন চীজ বাবা ৰোল আছে। বঢ়িয়া। কিন্তু এতিয়াতো শাওনৰ মাহ, কোনোবাই যদি ভেজ খাওঁ বুলি কয় কি পাম? ভেজ আপুনি ভেজ চিকেন কি আপোনাৰ ভেজ বাৰ্গাৰ চিকেন ভেজ বাৰ্গাৰ পাব, চীজ ভেজ বাৰ্গাৰ পাব। হয় নেকি? দেখাবা নেকি এতিয়া ধুনীয়াকৈ বনাই দিব। অ'কে, মই দেখাই আছোঁ, চাই থাকক আপোনালোকে। বোলা, এয়া দেখিছে না, ইমান ধুনীয়াকৈ বনাই আছে। আৰু এইফালে চাওমিন আছে চাওক, আৰু এয়া কি ফ্ৰাইড ৰাইচ, মমো দেখাই দিয়া, আল্টিমেট মমো দিছে না, কোৱালিটি চাওক মমো, মজা। এতিয়া আমি ধুনীয়াকে খাম আৰু, হয় নাই বাৰু? ঠিক আছে, খাই পেলাই জনাই আছো। অঁ, এই কিবা এটা কৈছে আহিছে আপোনাৰ ভট্ট ষ্ট'ৰ পাৰ হৈ লেফ্ট চাইডে লিখা আছে ৰেবট চীজ কৰ্ণাৰ, আপোনালোকে দেখিব, লাইটিং কৰা আছে। আহিব সকলো, ভাল পাম, আৰু তোকে অনুৰোধ জনালো আহিবলৈ। আহিব কিন্তু দেই, এইবোৰ কোনো প্ৰমো ভিডিঅ' নহয়, আমি লগৰ হয়, ভাইটি হয়। হ্যাঁ, আর চিজ কর্নার মানে ইয়াত চিজৰ ওপৰত আমাৰ স্পেশাল কিবা খানা আছে হয় না? বাৰু আছে আছে। হ্যাঁ, আমাৰ চিকেন চিজ বাবা ৰোল তো সবকে স্পেশাল হয় নে? এটো ভাল আছে নেকি? ইয়াত আছে নেকি? আছে, আপোনাৰ এটা বনাই দিব অলপ দেৰি পিছত। ওকে, দাদাজন অৰ্ডাৰ দিছে, বঢ়িয়া বঢ়িয়া। দুটা পেক কৰি দিবা, মোৰ ল'ৰাটোৰ কাৰণে আৰু মোৰ মানুহজনীৰ কাৰণে। ওকে, ঠিক আছে, অকণি কাৰণে বুজি পাইছা না, ব্লগত দেখুৱা। ওকে, এতিয়া খাই আছো, তাৰমানে বনাই আছে, তাৰপিছত মই দেখাই আছো দেই। হাই গাইজ, দেখিছানে, এয়া আহি গ'ল ভেজ বাৰ্গাৰ ৰিপুৰ কাৰণে। হ্যাঁ, কিমান ধুনীয়াকৈ দিছে চাওকচোন, আৰু প্ৰেজেণ্টেশ্যনটো চাওক কিমান ধুনীয়া দেখিছেনে, এনেকুৱা হ'লে ভাল লাগে ন? আৰু চীজ চাওক, এইফালে চীজ আছে, একদম ধুনীয়াকৈ ওলাই। তোৰ লোভৰ পানী পৰি গৈছে নি আকৌ, দেখোঁতে ধৰিব পাৰিছে, তই আহিছিলি ক'তলো? সেইটো কথা কোৱা নাই, তই আহিছিলি ক'ত, কেনেকৈ তোক লগ পালোঁ, সেইটো কোৱা আকৌ। আজি ট্ৰিটটো তয়ে দিবি আৰু, হয় নাই ৰিপু? আমি কি দিছোঁ অৰ্ডাৰ? কিনুগুৰিটো লাগে, হয় নাই? আপোনালোকে কিমান ধুনীয়া ক্লাইমেট আৰু ইমান ধুনীয়াকে বনাই থোৱা আছে দোকানখন, দেখাই দিছো ৰ'ব, এইখন দেখিছানে দোকান, এইটো ৰাস্তা নেকি নাজানো, আৰু এইখন ৰেবৰ দোকান। আৰু আমি ৰখি আছোঁ, এইফালে আমাৰ প্ৰিয়ম্বদাই খাই আছে, এইফালে আমাৰ ৰিপুৱে খাই আছে, মজা। আৰু মমোটো কেনেকুৱা লাগিছে? বঢ়িয়া বঢ়িয়া ন, মই মমো খাই ইমানেই ভাল পাওঁ, ময়ো ভাল পাওঁ বহুত, তেনেহ'লে খাই চাই মমো খাম দিয়ক। গৰম কিন্তু যিমান নহওক মমো খাই, মমো মানে অল ছিজনত খাই ভাল লাগে, মমো খাম।
Hi everyone, Ripu bahut dukh. Kya kam paye ne? Karni veg. Kya ma koi lisu? Ya to ami non veg khaya su. Kina ma fronta ta ekhon ase reja ne? Ei ekhon. Pure veg. E bhale ase pure veg aro non veg er khaya sei. Ami ne dekhilu. Je hok. Dekha holo ami taru na jao karone ekhon amar rebo dukan mu bhaiti hoy. I don't know what I'm going to do. I don't know what I'm going to do. Game that's on me. Roll, Baba. Hi everyone, if you're a border cannot cast you, yeah. Can do a prayer, a kigulu alu. I was like, I'm a alu, I'm a friend like say. This obek hai, guanti first, what is the news? You know, my dag out to Tanaka when I say. Ever salt. All right, what a high to go. You are a loot cheap snaggy. That is spoiled potato. Yes, I come. Ever let exam a command to make us, eh? It's a butter to not that. I have a little bit of a food blogger. I will move the back on Belago by Tomago, the Bacano, Belago by Tomago, Bell, Bobo, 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 Bobo,